नमस्कार, मैं ऋतुस्मिन शर्मा। एक भयानक खबर लो देश कोरोनार संक्रमण बृद्धि पासे डांगर कथा नहय किन्तु भयलगा कथाटो होइसे कोरोनार ए द्वितीय ओभे एबार सुई गैछे कनकन शिशु हकलक। कनकन शिशु जि हकलर बयस 10 बसरत कोइ कम तेउलुक एबार आक्रांत हब धरिसे कोरोनात। और याके ल सकलो चिन्तित होइ परिसे कोरोनार द्वितीय ढौ ग्राहत परिसे कौन कौन शिशु। देश कोरोनार आतंकर मजते ये भयलगा खबर तो आहिसे। जी हकल शिशुर बयस 10 बसरतक कम तेउलुक कोरोनार ग्राहत परिसे। 26 मार्च लके 472 शिशु कोरोना आक्रांत হৈছে। ইয়াৰে 244 জন ছাত্র 228 গৰাকী ছাত্রী। বিদ্যালয় খুলি দিয়াৰ পিছতে শিশুসকল কৰোনাত পৰিছে বুলি ধাৰণা কৰা হৈছে। যোৱা বছৰ লকডাউনৰ বাবে শিশুসকল ৰক্ষা পৰি আছিল কৰোনাৰ পৰা। হেলথ ফাউণ্ডেশ্যন অৱ ইণ্ডিয়াইও একে আশংকা ব্যক্ত কৰিছে। মাৰ্চৰ আৰম্ভণিতে 8ৰ পৰা 10জন শিশুহে আক্ৰান্ত হৈছিল কৰোনাত আৰু ইয়াৰ পৰা প্ৰায় 20 দিনৰ পিছত সমীকৰণ সলনি হৈছে। 20টা দিনৰ পিছতে এই সংখ্যা 500ৰ এতিয়া ওচৰ চাপিছে। শিশুসকল প্ৰায়ে ঘৰৰ বাহিৰত থকাৰ বাবে বেছিকৈ সংক্ৰমিত হোৱা বুলি সন্দেহ কৰা হৈছে। বিদ্যালয়লৈ যায়, খেলা ধূলা কৰে, প্ৰেয়াৰ কৰে আৰু সেইবাবে কৰোনা দ্বিতীয় সংক্ৰমণৰ দ্বিতীয় ঢৌত কনকন শিশুসকলক গ্ৰাহত লৈছে। আৰু কেৱল কৰ্ণাটকতেই 472টা শিশু কৰোনা আক্ৰান্ত হৈছে। অধিক জানিবলৈ সংযোগ স্থাপন কৰিছোঁ সমীৰণ বৰঠাকুৰৰ সৈতে। এটা ভয়লগা খবৰ যে এবাৰ 10 বছৰ তলৰ শিশুসকল বেছিকৈ আক্ৰান্ত হৈছে কৰোনাত। হয়, এটা কথা উল্লেখ কৰিব লাগিব যে 26 মাৰ্চৰ যি তথ্য প্ৰকাশ পাইছে সেই তথ্যত স্পষ্টভাৱে উল্লেখ কৰিছে যে 472গৰাকী ব্যক্তি 26 মাৰ্চলৈকে আক্ৰান্ত হৈছে। আৰু সেই 472গৰাকী যি লোক আছে সেইগৰাকী হৈছে 10 বছৰৰ তলৰ, অৰ্থাৎ শিশু। সেইসকল শিশু আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে। কিন্তু যদি পূৰ্বৰ দৃশ্যপট যদি চোৱা যায় তেতিয়া পূৰ্বৰ দৃশ্যপটত সম্পূৰ্ণ বেলেগ ধৰণৰ আছিল। আৰু সেই সময়ছোৱাত বিদ্যালয়সমূহ বন্ধ আছিল, পাৰ্ক বন্ধ আছিল আৰু শিশুসকলে খেলা ধূলা কৰিবৰ কাৰণে কোনো সুযোগ পোৱা নাছিল। অৰ্থাৎ বন্ধুবৰ্গৰ সৈতে তেখেতসকলে কোনো ধৰণৰ সংযোগ হোৱা নাছিল বা সংক্ৰমণ হ'বলৈ কোনো ধৰণৰ সুবিধা পোৱা নাছিল, যাৰ ফলশ্ৰুতিত কৰোনাৰ সংক্ৰমণ হোৱা নাছিল। কিন্তু তাৰ বিপৰীতে এতিয়া শেহতীয়াভাৱে অৰ্থাৎ 472গৰাকী শিশু আক্ৰান্ত হোৱা খবৰটোৱে কিন্তু উদ্বেগজনক বিষয় হৈ পৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব, মাৰ্চৰ প্ৰথম অৱস্থাত কিন্তু 8ৰ পৰা 10গৰাকী শিশুহে আক্ৰান্ত হৈছিল। তাৰ বিপৰীতে মাত্ৰ 20-25 দিনত আক্ৰান্ত হৈছে কিন্তু 472গৰাকী শিশু, যাক লৈ এতিয়া অভিভাৱকসকল চিন্তিত হৈ পৰিছে। আৰু পিছলৈ, অৰ্থাৎ যিহেতু কৰোনাৰ বৰ্তমানো যথেষ্ট দ্বিতীয় ঢৌ আৰম্ভ হোৱা হৈছে, বিভিন্ন ৰাজ্যত লকডাউন ঘোষণা কৰা হৈছে। অৰ্থাৎ লকডাউন কিয় ঘোষণা কৰা হৈছে, যে লকডাউন এইটো কাৰণেই ঘোষণা কৰা হৈছে যাতে কৰোনাৰ সংক্ৰমণ যথেষ্ট বৃদ্ধি পাইছে আৰু সংক্ৰমণ নহয়। কিন্তু তেনে সময়ত শিশুসকলক লৈ যথেষ্ট চিন্তাৰ কাৰণ হৈ পৰিছে, যিহেতু শেহতীয়া যি দ্বিতীয়টো ঢৌ দেখা পোৱা গৈছে সেই দ্বিতীয়টো ঢৌত কিন্তু শিশুসকলক বেছি গ্ৰাস কৰা পৰিলক্ষিত হৈছে। শিশুসকল বেছিকৈ গ্ৰাসত পৰিছে। আমি এইখিনিতে কৈ থওঁ যে অসমৰ স্বাস্থ্যমন্ত্ৰীয়ে কৰোনা নাই বুলি কৈছে, তৎসত্ত্বেও মাত্ৰ 24 ঘণ্টাৰ পূৰ্বে তিনিচুকীয়াৰ এখন বিদ্যালয়ৰ প্ৰায় 37গৰাকী ছাত্ৰী কৰোনাত আক্ৰান্ত হৈ চিকিৎসালয়ত ভৰ্তি হ'ব লগা হৈছে। গতিকে অসমতো আহিছে, অসমতো আপোনাৰ সাৱধানে থাকক। আৰু আপোনাৰ যদি 10 বছৰৰ তলৰ শিশু আছে তেন্তে আপুনি বিশেষ সাৱধানতা অৱলম্বন কৰক, কাৰণ দেশৰ বিভিন্ন প্ৰান্ত ভয়ানক হাৰত বৃদ্ধি পাইছে। দৈনিক 60,000 লোক এতিয়া গড়ে দৈনিক 60,000 লোক ভাৰতত কোভিডত আক্ৰান্ত হৈ চিকিৎসালয়ত ভৰ্তি হ'বলগীয়া হৈছে। গতিকে এইটো ভয় লগা খবৰ। আৰু তাতোতকৈ ভয় লগা খবৰ হৈছে, আৰু যিটো খবৰ আমি বেংগালোৰৰ পৰা আনিছোঁ, যে 472টা শিশু মাত্ৰ এসপ্তাহৰ ভিতৰত আক্ৰান্ত হৈছে কেৱল কৰ্ণাটকতে। গতিকে সাৱধানে থাকক, সতৰ্ক হৈ থাকক।
আৰু যদি প্ৰয়োজন নহয় বাটে ঘাটে ৰাস্তাই পদূলিয়ে আপোনাৰ শিশুটিক লৈ নুফুৰাই ভাল। We'll be right back.